চিত্ৰ উয়া ভুল কৃষ্ণৰ জৰল বৈধূলি হীৰ শৰীৰতো ঘকৈ শুদ্ধ বুলি আনন্দতে দব কিৰাতিনি ৰৈ হৃদয় দেখিল কৌতুকে তাংক কৃষ্ণ কৃপাময় পশু পক্ষী বিষৰু আনন্দে মগ্ন মন বাৰিষাৰী তুৰ শ্ৰীক শান্ত গোপগণ সমউনা অন্ত কাণ পাতি বৃষ্টি আখৈ দেখি কতো গৰ্বৰে পৈখন্ত ফলমূল আনি কতো সমস্তে ভোজন্ত এ ৰাম ৰাম গোপগণ সমেগ লগাই খান পৰিহাস কটু ক্ৰিয়া কৰি আতি পাৰন্ত প্ৰয়াস জলাৰাণী কতে গয়া পবিত্ৰ শিলাত কৌতূহলে ভোজন কৰন্ত দধি ভাত কৃষ্ণ কৱাবৰি ভুঞ্জয় গোপ শিশুচয় কোমল বনত চৰৈ গৰু সমশ্ৰয় লৰিবে নপাৰে ধেনু উখাৰৰ ভৰে সুতীয়া পাঞ্জৰে তীৰ্ণৰ উপৰে পৰমতি প্ৰীতি হুয়া কৰি জলপান চকু মুদি যেন যোগী গণে কৰে ধ্যান হৃষ্ট পুষ্ট শৰীৰ নকৰয়াৰ তাকে চাই হাকৈ যত গোপৰ কুমাৰ হে ৰাম প্ৰসন্ত কৃষ্ণে বাৰিষাৰ কচাই উপকাৰী প্ৰাণীৰ হাত পৰে নাই এহি মতে ক্ৰিয়েতে বিবখ যায় ৰৈ জান্ত কৃষ্ণে গুষ্ট কৱাগত ধেনু লৈ গোপ হবে কৰহিঙা বংশীৰাৱ শুনি গোকুলৰ মিলয় মহামহোৎসৱ চতুৰ্ভীতি চানৈ কৃষ্ণ কীৰ্তনৰ ৰোল বজায়াকৈ গোপ হব প্ৰেমে হুয়া ভুল কৃষ্ণৰ কোমল মুখ দেখৈ নেত্ৰ ভৰি শিহৰৈ শৰীৰ নিৰঝৰৈ হৰ হৰি অমিত পিয়ান্তে যেন জোৰাই তনু প্ৰাণ কৃষ্ণ পদ পংকজক কৰৈ মাত্ৰ ধ্যান যশোদাৰু শুনি প্ৰদুলিক লাগি আখি পুত্ৰ দুইক গলে বান্ধি লৈ যান্ত আশ্বাসী ধুৱাই খুৱাই অলংকাৰে কৰি জাতিষ্কাৰ নিৰেখি থাকন্ত আনন্দৰ নাহি পাৰ ৰামেহি মতে বৰ্জৰ উৎসৱ বহাই হৰি বঞ্চিলা বাৰিষাৰীটো আতি লীলা কৰি
কিবা পুণ্য কৰি আছৈ বৰ্জবাখিছয় কৃষ্ণ হমে কৰৈ ক্ৰিয়া কিনো ভাগ্যোদয় যাৰ পদৰেনো নত পাৱে দেৱ গণে চিন্তিও নপাৱে যাক মহাজু গিজনে ব্ৰহ্মা মহাদেৱো নপা অন্তপ যে বাক গৃহতে পালে কহে ন কৃষ্ণদেৱ তাক এই ৰাম শুনিও কহ ভাষদ ভাগৱত কথা কৃষ্ণক নভজি জন্ম নকৰি বিঠা এই ৰাম ঈশ্বৰৰ ঈশ্বৰৰ পৰম দেৱ হৰি পাতকী উতৰৈ যাৰ নাম মাত্ৰ স্মৰি ভূয়াই কহৰণ কৃষ্ণক যে তো ভজ সিজন জানা আৰু যাতনা তো মজ অপ্ৰয়াসে পাৱে সিটো হাততে মকতে গীতা ভাগৱত ইটো শাস্ত্ৰৰ সন্মতি ৰাম নকৰা বিলম্ব ধৰিলে কপৰাকালে ইটো চিন্তামণি জন্ম নিলয়ালে জালে ৰাম ৰাম মৰিবাক লাগি যাৰ তাৰুৱা নকাম সত্তৰে গলত বান্ধা মাধৱ নাম ৰাম কৃষ্ণ কথা শুনা হক মনয় শান্ত কৃষ্ণ হৰ চৰণে চিত দিওক একান্ত কৃষ্ণৰ কিংকৰে কহে এৰায়া কাম নিৰন্তৰে নৰে ডাকি বোলাৰ ৰাম কৃষ্ণ হৰি ৰাম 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 হৰত বন্দনা দুলৰী ৰাম ৰাজা কহমুধি কহে হুকে দেবে বাৰিষা সময় গৈল অৰত কালৰ যত মহাগুণ হবে উবিদিত ভৈল গগন নিৰ্মল স্বচ্ছ ভৈল জল দূৰ গল মেঘগণ
মহাসুখ কৰ সুৰভিতল বহে বায়ু সৰ্বক্ষণ পক্ষী কৰৈ ধনী সৰোবৰ চানি বিকশিত পুষ্পবন যেন যুগ ভস্ত দুনায় ভাখিয়া কৰিল নিৰ্মল মন ৰাম ফুলে তাপল লক্ষেত সকল আকাশত দিল দেখা আৰু চাৰি কাৰ্য হৰতে সাধিল শুনালে তাৰ লেখা হৰত মান নাহি সুখ কাল হৰৈ দুখ অনুক্ৰমে আকাশত মেঘ যতে কয়াছিল গুচাইল তাক প্ৰথমে যত জীৱ জন্তু সংকটে আছিল ঘূৰ বাগৃষা ৰূপলে হৰত কালত তৰল বিৰলে বঞ্চিল ঈশা সুখ দে পৃথিৱীৰ হবে কলম বগুছিল ভগৈল পথ সুচল যত জল মানে হবে স্বচ্ছ ভৈল হৰতে হৰিল মল চাৰি ঠাইৰ চাৰি কাৰ্য সাধিলে ক শুনা তাৰ পতন্তৰ কৃষ্ণৰ ভকতি যেন চাৰি দুখ হৰৈ চাৰি আশ্ৰম ৰাম তাৱে ব্ৰহ্মচাৰী বেদ পঢ়িবে কওঁ গৃহস্থে কৰিবে কৰ্ম তাৱে বনবাসী পংক ধৰিবে কওঁ তাৱত হৈলাখ ধৰ্ম যাবে কৃষ্ণ কথা শ্ৰৱণ কীৰ্তনে নতু কৰৈ নৰে ৰতি শৰৎ কালৰ এতে কয় উপমা জানিবা হৰি ভকতি ৰাম মেঘগণে জল বছ এৰিয়া শুক্ল কৰিলে গা যেন মুনি হবে বীৰ্ত লোভতে যি ভৈল মহাশুদ্ধ ভাৱ পৰ্বত সকলে হততে নকৰে হবে ঠাইত জল দান যেন জ্ঞানী গুৰু শিষ্যত সমস্তে নকহে গুপুত জ্ঞান ৰাম অলপ পানীৰ বৈছে নজানিল উশাহ টুটি পৰে পানী আয়ু যায় নিত তাতনে দেশিত যেন মহামোহা প্ৰাণী দুভাৰ জলত সূৰ্যৰ তাপত কমাবৈ মই ছয় পাৰ যেন মহা দুখী কুটুম্বী মনুষ্য
দুখৰ নেদেখে পাৰ কিছু কিছু কৰি পংকয়ে ৰৈ চলে পৰিণত হুৱৈলতা যেন জ্ঞানী গণে গৃহহৰিৰত তেজিলা হবে মমতা ৰাম হৰত কালৰ নিচল সাগৰ উৰ্মিৰ নুশুনি চিত্ত শান্ত কৰি বেদ পাঠ এৰি যেন মনে থাকে মুনি শৰত কালত সূৰ্যৰ তাপত চন্দ্ৰে দূৰ কৰ দুখ যেন গোপ বধূ বিৰহ তাপত তৰ দেখি কৃষ্ণ মুখ ৰাম নাহি মেঘ লেখ নক্ষত্ৰ আশেষ সহিতে লোভে আকাশ যেন বেদ তত্ত্ব বুজি শুদ্ধ সত কৰিল চিত প্ৰকাশ তাৰাৰ মধ্যতা শুভয় আকাশত খণ্ডমণ্ডল শশী যেন যদুপতি কৃষ্ণ বিলসী মধ্যে প্ৰকাশন্ত আতি বসী সুগন্ধ শীতলা বায়ুৰ প্ৰৰসে খণ্ডই মহাৰৌদ দুখ যেন যোগী গণে কৃষ্ণ আলিংগনে পাৱে যেন মহাদুখ ৰাম সূৰ্য দৰ্শনে ফুলৈ পদ্ম বন জুই পৰৈ ভেট ফুল ৰাজাৰ উদয়ে যেন হবে সখী চুৰৰ চিত আকুল নগৰ আকাশত প্ৰকাশিল ভূমিহে পংকজে হুই যেন গোকুলক কৰিয়া উজ্জ্বল জলয় ৰাম কৃষ্ণ দয়ে এহিমতে সেইটো হৰতৰ গুণে আমোদিত বৃন্দাবন গৰু গোপগণ ভ্ৰমে ভ্ৰম তাত আনন্দে নন্দ নন্দন ভুন্দি সস্ৰজল সুৰভিশীতল বায়ুৰ পৰশ পাই সখী হব হবে কৰিলন্ত ক্ৰিয়া কৌতুকৰ পাৰণা ছবি শুনিও কহ ভাষদ মহাভাগৱত পদ কৃষ্ণ কথা সংসাৰ তেহাৰ কৃষ্ণক হৃদয়ে ধৰা আপুনি সংসাৰ তৰা পুৰুষক কৰিও ধাৰ একান্ত ভকত যিটো কৰৈ কৰৈ কুলাদাৰহিত ঐ তো কৃষ্ণ নামৰ স্মৰণে চিৰকাল নৰকত আচন্ত পুৰুষ যত উঠি স্বৰ্গ পাৱতে ক্ষণ নাহিকে সংশয় এৰাই মৃত্যু হাত লয়ো এক কৃষ্ণত শৰণ
নেনা আয়ু জালে জালে কিয় তীক্ষণে ধৰে কালে ঐ তমিলে দাৰুণ মৰণ চঞ্চল মেঘৰ ছায়া সমপুত্ৰ পত্নী যায় জীৱন যৌৱন ধন জন শুইবা হবে এৰা এৰি জানা তাতে কৰ খেৰি হেৰাই যেন জাগিল সপোন আৰু অৰ্থে আয়ু যায় দুৰ্লভ মনুষ্য কায় ইখে ভৈল পৰময়া সুখ পৰাণ আশা ভংগা লয়ো ভকতৰ সংগ হৈও ধান্তে কৃষ্ণ কহ মুখ কালে ধৰিলে কপৰা মিছাত বলম বিলম্ব কৰা শীঘ্ৰে পৰিহৰা নকাম কৃষ্ণ পদ ধৰি মনে কৃষ্ণৰ কিংকৰে ভনে নিৰন্তৰে বোলা ৰাম ৰাম কৃষ্ণ হৰি ৰাম